বহুলা গুটৰ ব্যৱধানত জয়ী হ'ব এয়া আৰম্ভণিহে আহা কালিটো আৰু দেখিব আজি দুপৰীয়া ভাগত গৰককৈয়ে মনোনয়ন পত্ৰ দাখিল কৰিলে আৰু পিয়লি ভাগলৈ এই বিষয় সমতা লাভ কৰিব আমি কম্পিটিশনত থকা নাই কিন্তু আমি আমাৰ কাম ডেফিনেটলি কৰিম কিন্তু এটা কথা কৈছো যে আমাৰ যি সংগঠন বা আমাক ৰাইজে যেনেকৈ সহায় দিছে স্বতঃস্ফূৰ্ত ইয়াত ব্যাপক গতিকে মই দৃঢ়ভাৱে বিশ্বাসী আৰু যোৱা এক সপ্তাহ ধৰি ইয়াতে আছো গতিকে মই দেখো যে মই ভাবোঁ যদি মোৰ আৰু কিবা বহুত বিশেষ ভুল হোৱা নাই মই নাজানো কিন্তু বহুদিন ৰাজনীতি কৰিছোঁ ৰাজনীতিৰ খবৰ অলপ জানো গতিকে সেই খবৰখিনিৰ পৰা বা সেই হিচাপ নিকাচৰ পৰা ক'ব পাৰোঁ যে আমাৰ তপন গগৈ ডাঙৰীয়া ইয়াতে প্ৰায় দুই পৰা হ'লে আমাৰ এইটো স্বতঃস্ফূৰ্ত সংগঠন আমাৰ শক্তিশালী আৰু মানুহৰ সহাৰিও আছে মানুহৰ সহায় নহ'লে এনেকৈ নহয় আমি অত্যন্ত দেখিছে যুব মৰ্চাৰ কাৰ্যকৰ্তাৰ নেতৃত্বত আজি আজি বৃহৎ বাইক ৰেলী আমি আয়োজন কৰিছো ইয়াৰ এটা বস্তু প্ৰমাণ কৰিছে যে যুৱ শক্তি কাৰ লগত আছে ভাৰতীয় জনতা পাৰ্টিৰ লগত আছে যুৱ শক্তি কাৰ লগত আছে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত আছে প্ৰায় 3000 বাইক আছে যুৱ মৰ্চাৰ কাৰ্যকৰ্তাৰ লগত কাৰণ ভাৰতীয় জনতা পাৰ্টিৰ মূল শক্তি ভাৰতীয় জনতা পাৰ্টিৰ যুৱ মৰ্চাৰ নেতৃত্বত হৈছে আৰু ইয়াত যুৱ শক্তিয়ে প্ৰমাণ কৰিছে যে ভাৰতীয় জনতা পাৰ্টি আমি উন্নয়নৰ পক্ষত আছো
Jumlah besar nanti kalau berisi tanggung, aku bawa naga ya kotor itu langsung.